নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ আজি দিল্লীৰ ৱেডাৰ দেখিছেনে কিমান বেয়া একদম বৰষুণ আহিব বতৰ খুব বেয়া এনেকুৱা বতৰত কিবা খাবলৈ মন যায় নহয়নে বাৰু সেইকাৰণে মই ভাবিলোঁ পিঠা কেইখনমানে বনাওঁ গৰম কফিৰ লগত খাবলৈ কেনেকৈনো বনাওঁ অলপ দেখুৱাওঁ আপোনালোকক বহুত সহজ হয় খাবলৈ বহুত ভাল সোনকালে হয় চাবচোন কেনেকৈ বনালোঁ এয়া অৰ্গেনিক চাউলৰ গুড়ি ল'লোঁ মই আৰু পানী এগিলাচ দিলোঁ কেৰাহীত এয়া অৰ্গেনিক চাউলৰ গুড়ি এই অৰ্গেনিক চাউলৰ গুড়িটো খুব ধুনীয়া হয় একদম মিহি পিঠা বনাবলৈ খুব ভাল ভালদৰে মিক্স কৰি ল'লোঁ এয়া ৰেডি হৈয়ে গ'ল উতলা গৰম পানীত দিব লাগে গুড়াটো তেতিয়া সফ্ট হৈ যায় গুড়াখিনি খুব ধুনীয়া হয় বেলিবলৈ এয়া ৰেডি হৈ গ'ল মোৰ গুড়াখিনি এতিয়া মই 10 মিনিট ঠাণ্ডা হ'বলৈ দিম গৰমে গৰমে মঠিব অলপ দিগদাৰ হয় সেইকাৰণে ঠাণ্ডা হ'বলৈ দিছোঁ এতিয়া ড্ৰাই ফ্ৰুটছ অলপ কাটি ল'লোঁ সৰু সৰুকৈ ড্ৰাই ফ্ৰুটছ কাটি ল'লোঁ এয়া গাখীৰ এগিলাচ দিছোঁ কেৰাহীত 1 চামুচ পিঠাগুড়ি পিঠাৰ গভাৰৰ কাৰণে বনাইছোঁ এইখিনি এয়া গুড় আধা কাপ কোকোনাট পাউডাৰ 1 কাপ খুব ভালদৰে মিক্স কৰি ল'ব লাগে এতিয়া অলপমান মই ঘিউ দিছোঁ গোন্ধটো ভাল হয় ঘিউ দিলে নিদিলেও কোনো কথা নাই দিলে ভাল লাগে খাবলৈ গোন্ধ এটা আহি যায় ঘিউত এয়া ৰেডি হৈ গৈছে এতিয়া ইয়াতে ড্ৰাই ফ্ৰুটছ মিলাই ল'ম অলপমান এয়া ড্ৰাই ফ্ৰুটছ মিলাই ল'লোঁ খুব ধুনীয়া গভাৰ হৈ গ'ল পিঠাবিলাক খুব টেষ্ট হ'ব এই গভাৰটো দিলে এতিয়া পিঠাগুড়িখিনি ভালকৈ আটাৰ নিচিনা মুঠি ল'ব লাগিব ভালকৈ মুঠি ল'ম মই কোনো কষ্ট নাই একদম ধুনীয়াকৈ মুঠিব পাৰি অকণমান ঘিউ মিলাই লৈছোঁ একদম সফ্ট হৈছে আমি আটা যেনেকৈ মুঠো তেনেকৈ মুঠিব লাগে এয়া দেখিছেনে কিমান সফ্ট হৈছে এতিয়া সৰু সৰু লাড্ডু আকাৰত লাড্ডু কৰিম আটা নিচিনা লাড্ডু কৰি ল'ব লাগিব এয়া লাড্ডু হৈ গ'ল এতিয়া এইখিনি লাড্ডু কেইটা বেলিব লাগিব ধুনীয়াকৈ বেলি এখন এখনকৈ গভাৰ সোমাই দিওঁ ভিতৰত একদম কষ্ট নাই খাবলৈ বহুত ভাল কষ্ট কম গধূলি কফিৰ লগত খাবলৈ খুব ভাল নাস্তা হয় এনেকৈ কাটিও দিব পাৰে আকৌ ওলোটাই দিব পাৰে একো কথা নাই কাটি দিলেও হয়
কাটি দিলে অলপ ভাল দেখি দেখিবলৈ এনেকৈ দিব পাৰে ওলোটাই এনেকৈ দিলে সহজ হয় কাটি দিলেও কোনো কথা নাই কাটি দিব পাৰে দেখাত ভাল হয় কাটি দিলে আপোনালোকৰ ভিডিঅ'বিলাক ভাল লাগে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব প্লিজ লাইক কৰিব কমেন্ট কৰিব এনেকৈ প্লাষ্টিক খনেৰো মুখি দিব পাৰে একদম সহজ হয় একো টান নহয় কোনো ফাটিও নাযায় বৰ ধুনীয়া হয় এনেকৈ কটা চামুচেৰে অকমান ফুটাই দিলে পিঠাখন মুচমুচীয়া হয় খাবলৈ ভাল হয় সেইকাৰণে মই এনেকৈ দিছোঁ কটা চামুচেৰে ফুটা কৰি এয়া পিঠা বেলা ৰেডি হৈ গ'ল এতিয়া গেছত টাৱাখন পাতিলোঁ এয়া ৰিফাইন দিলোঁ এতিয়া ভালদৰে ফ্ৰাই কৰিম মই একদম ক্ৰিস্পি হ'ব খাবলৈ বহুত ভাল হ'ব ফ্ৰাই কৰা হৈ গ'ল এই পিঠাটো এসপ্তাহ ৰাখিব পাৰে আৰামত একো বেয়া নহয় আপোনালোকে বনাই মোক কমেন্ট কৰিবচোন কেনেকুৱা লাগে খাই এয়া পিঠা বনোৱা ৰেডি হৈ গ'ল এতিয়া বৰষুণ বতৰত কফিৰ লগত খাব পৰা হৈছোঁ আজিলৈ আহিছোঁ নমস্কাৰ